পৰিপাৰবিনৰ কবিতা হেৰাই যোৱাৰ কথা আছিল। এদিন যে আমি দুয়ো হেৰাই যোৱাৰ কথা আছিল, মৰম আৰু জুইৰ উষ্ণ হেঁপাহত, মৰুভূমিৰ তপত বালিচৰত, কিম্বা চেৰাপুঞ্জীৰ চিপ চিপ বৰষুণত, লাডাখৰ হিমানী অভিমানৰ মাজত, কিম্বা ৰাজস্থানৰ দণ্ডিয়া নৃত্যৰ তালত। হেৰাই যোৱাৰ কথা আছিল দুয়ো এদিন ডাঙৰ শুকুলা মেঘনাদ কিম্বা আল্পি বিচ্ছত। মনত পৰেনে স্বপ্নালী? হেৰাই যোৱাৰ যে কথা আছিল এদিন দুয়োৰে বাম আৰলি ৰাতিৰ উভতনি ফেৰী শদিয়া নতুবা মাজুলী। ঐনিতমৰ ৰাগিয়াল ধ্বনিত নে আপোঙৰ ৰহি, পকা বগৰীৰ কোণ কিম্বা কণিঙৰ হাঁহি, অশান্ত কহুৱাৰ জাৰণিৰ আঁৰত হেৰাই গৈ নিজকে বিচাৰি পোৱাৰ কথা আছিল। মনত পৰেনে স্বপ্নালী? হেৰাই গলো মই কথা দিয়া মতেই ৰামধেনুৰ সিপাৰৰ দেশৰ। বগা সাজ শুকা দুহাত সেন্দুৰৰ মত মচি, অহাৰতো নাছিল তোমাৰ কোনো অৱকাশ। মোৰ সমাধিতলীত জ্বলি থাকিল সুৰে ৰাতি তোমাৰ চকু পানীৰ বন্তি এগছ। কবিতাৰ পাঠ আছিল বিনয় কৃষ্ণ তামুলী ফুকন।